হেল্ল' এই আপুনি চিন্তা কৰিব নালাগে, আজি কালি মানে কি হ'ল জানো না, সেই ওচৰতে দুখন বিহু আছিল নহয়, গৈ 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 সেই আকৌ বেলেগ দলে মাৰি আছিল, ৰখি থাকিব লগা হ'ল, তাৰপৰা সেই আপোনাৰ তাত আহোঁতে দেৰি হ'ল, কিন্তু যি পাৰোঁ মিলাম আৰু। আজি আপুনি একদম টাইমত পাব বুলি মই কথা দিলোঁ আপোনাক, বুজিছেনে? অঁ ঠিক আছে, মই ৰাখিছোঁ, ৰ'ব। ৰাখিলি তই কথা যে আমাৰতো নিদিলি যে কিয়, ঐ যাম বুলি কৈছে নগ'লি কিয়? এ ভাই নকবি অ, কি তাৰে দুখতে আছো বুজিছ, বিহু যাবলৈ হ'ল, এতিয়া মানুহৰ গালি খাই খাই মানে ইয়াত অকণমান শান্তিত মানে বহিব লৈছিলো, তাতো তই আহি পালি। আরে ভাই তো এটা কথা চিন্তা কৰিছোন নাই, কচোন বিহুটো কৰ পৰা আৰম্ভ হৈছিলে? গছতলৰ পৰা হৈছে, হয় নহয়? তইতো জানোৱে, জানো। এতিয়া কথা হ'ল কি, তাৰ পিছতে ধৰি লওক আমাৰ নামঘৰটো তই বিহুটো আৰম্ভ কৰিব লাগে, প্ৰথম নামঘৰত আৰম্ভ কৰি আমাৰ যিজন মানে গাঁও বুঢ়া ঘৰত আৰম্ভ কৰি গোটেই গাঁৱৰ মানুহখিনিতো কৰিব লাগে, তাৰপিছত তই মানে এই হুঁচৰি মানে কি হেৰিয়াত গাওঁ, এই ষ্টেজত গাওঁ, কিবা কৰ, সেইবিলাক কৰি থাক। এতিয়াতো কি হৈছে, মইতো যি দেখিছো যি বুজি পাইছো, সেইটো একদম যিয়ে একদম ভাল ভাল চান্দা দিছে, সিহঁতৰ ঘৰত গৈ একদম পুৰা গাই দিছ, হুঁচৰি গাই দিছ, আমাৰ ঘৰতো বাদ দি দিছ, হে বোলে লেটাৰ দি দিছ, বোলে বোলা চিঠি, বোলে দাদা আমাৰ ঘৰত গৈ আছো, হে কি হ'ল এইবোৰ কি কৰিছো? তোৰ কথাটো মই বুজি পাইছো, কিন্তু কি পৰিস্থিতিত পৰি মই এইটো কৰি আছো বা এনেকুৱা কৰিব লগা হৈছে সেইটোতো তোমাৰ ভবা নাই, কি হ'ল কচোন? হে আরে বিহু দল হৈছে আজিকালি কম, বিহু চাবলে যোৱা মানুহে বেছি, হয় নহয়? কিন্তু বিহু নাচিবলে যোৱা মানুহ, বিহু কৰিবলে মানুহ কমি গৈছে, গম পাইছা নাই? কাটো থাকিলে মোৰ বুঝিছা নাই, এইটো মৰিম আৰু মানে জব দিম, সেইবিলাক বাদ দে, কথাখিনি ক। এতিয়া কথাটো হৈছে কি, যদি এনেকে মানুহে এই বিহু দলবোৰ নাহে, হে বিহু নাচনি নহয়, ঢুলীয়া নহয়, তেনেহ'লে বিহুবোৰ এইবাৰ যেনেকে যাব, গোটেই যাব নেকি, মই তাৰে টেনচনতে আছো। সেইটো মই বুজিলো, কিন্তু যে এই যে সমস্যাটো, ঠিক আছে মানি লৈছো, তই যেনেকে এই কথাখিনি কৈছো মই বুজি পাইছো, বিহু কৰা মানুহ কম, চোৱা মানুহ বেছি, কিন্তু যে তই যে ঘৰে ঘৰে যে আমাৰ যে গাঁৱত যেনেকে গায়, সেইটো যে ধৰি মানে নোগোৱা হৈ গলি, তই কিয় তেনেকুৱা কৰিছ? আৰে কৈছো পাৰ্টিকুলাৰ বুজি পাইছো, কিন্তু মানে এতিয়া কম্পিটিশ্যন যদি কৰিব নাযাওঁ, সেই নাচনীগৰাকীয়ে কিবা এটা আৰ্থিকভাৱে আমি তেওঁলোকক যদি আমি দিব নোৱাৰো, তেনেহ'লে বিহু নাচনী পাবলৈ নাই। এতিয়া ঘৰে ঘৰে গৈ সংস্কৃতি ৰক্ষা কৰাৰ ক্ষেত্ৰত আমাৰ অৱদান থাকিব লাগে, লাগে, কিন্তু আমি পৰা নাই। কিন্তু মেইন কথাটো ঘৰে ঘৰে প্ৰথম যাব লাগে না, চোতাল পদবিলাক কৰিব লাগে না, প্ৰত্যেক লাগে, কিন্তু আমি পৰা নাই। এইটো কাৰণে যে বিভিন্ন দল সংস্কৃতিয়ে মানে কম্পিটিশ্যন পাতে, আৰু আমি যদি কম্পিটিশ্যনত ভাগ নলওঁ, এই তেনেহ'লে সেই যুৱকসকলে বিহু পাতিব এৰি দিব, কাৰণ তেওঁলোকে চান্দা তোলে, সেই ঘৰে ঘৰে গৈ পইচা পাতি লৈ আহে, গতিকে তেওঁলোককে মাতে যে আমি এখন মানে ইয়াতে পদূলি মুখত কাৰোবাৰ সংঘত পাতে, তাতে চাবলৈ মাতে। এতিয়া মাতাৰ পিছতো এটা সমস্যা হৈছে, কি জানানে, বিহু দলবোৰ কমি গৈছে, গৈ সময়ত গৈ বিহু দলবোৰ আহি নাপায়, আহি নোপোৱাৰ পিছত কি কয়, সেই গালি শুনিছো, গালি শুনিছো মই, লগতে সেই যি কমিটিৰ মানুহ আছে সিহঁতেও গালি খাইছে। আৰে শুন, তোক মই এটা কথা ভালকৈ কৈছো, যে স্পষ্ট কৈছো, মই তোক মই বেয়া পোৱা নাই, কিন্তু এটা কথা বেয়া পাইছো, কোনটো কথা জান নাই? কোনটো? তহঁতি এই বিহু কৰি থাক, মানে এই ষ্টেজত কৰ, কি কৰ, মই বেয়া পোৱা নাই, কোনোবাই চান্দা তুলি বিহু পাতিছে, সেইটো মই বেয়া পোৱা নাই, কিন্তু চোতালততো বিহুটো মাৰিব লাগে না প্ৰত্যেক ঘৰত। আমাৰনো মানুহ কেইঘৰ আছে, তই দেখিছ আমাৰ গাঁওখনত কেইঘৰ মানুহ আছে, 120 ঘৰ মানুহ আছে, 120 ঘৰতো মাৰি দিব পাৰ, তই পাৰ নোৱাৰ? তই আৰে মই পাৰোঁ, মোৰ দলটো গৈ যদি 120 ঘৰ মাৰোঁ, কম্পিটিশ্যনত মানে গৈ মই নাপাম, তাতে গৈ পেলাই মানুহখিনি ৰখি থাকিব। এতিয়া সমস্যাটো হৈছে কি, যে বিহু চোৱা মানুহ বেছি, কিন্তু বিহু কৰা মানুহ কম। এতিয়া এইটো সমস্যা মোৰ, আপোনাৰ নে গোটেই অসমখনৰ, সেইটো মই নাজানো, তাৰ টেনশ্যনতে মই বহি আছোঁ। কি কৰা যায় এতিয়া, তই নিজে কওঁ, সেইটো আৰু অসমৰ ৰাইজে ক'ব পাৰিব আৰু, মই নোৱাৰিম, বুজিছোঁ, মোৰ হাতত উত্তৰ নাই, মোৰো সেই বিহু এৰি মেৰিয়ে লাগিছে আৰু। তেতিয়াহ'লে কি হ'ব এতিয়া আমাৰ বিহু, এযোৰ কাপোৰ কিনিব লাগে সেই বিহুৱতীয়ে কিমান টকা জানেনে আপুনি, হেই ঢোল এটাৰ দাম কিমান জানেনে, সেই যুৱকসকল সেইবুলি আমাৰ দুখীয়া মানুহৰ তই কি বিহু কোম্পানীত কাম নকৰাকে আহি বিহু দলটোত থাকে, গোটেই মোটামুটি তেওঁলোকে পইচা এটা নিৰ্দিষ্ট যদি নাপায়, তেনেহ'লে চলিব কেনেকে সিহঁতে, অকল বিহু মাৰি থাকিলেতো পেট নচলে নহয়, গতিকে চব ফালে চাব লাগিব, আৰু এই সমস্যাটোৰ সমাধান মোৰ হাতত নাই, যদি তোমাৰ হাতত আছে ক'ব পাৰা। মোৰ হাতত কেনেকে থাকিব, তহঁতি এইবিলাক হুঁচৰি সেইবিলাক ৰাইজে ৰাইজে গম পাব, ৰাইজে আপোনালোকে জনাব কি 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 কয়, ময়ো এৰি দিব লাগিব আৰু বিহু, তহঁতে এৰি নিদিবি, কৰিবি দেই, বাকী ৰাইজে জনাব আৰু।